সকলো মানুহে কয় যে তেজ সম্পৰ্কতকৈ মন সম্পৰ্ক ডাঙৰ। হেল্ল' এভৰিৱান, বৰণ্য টিভিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি আহিছোঁ দাদা এজনৰ ৰুমলৈ, আমাৰ ভাত খাব মাতিছে আৰু গৈয়ে মই চিধাই কিটচেনত সোমাইছোঁ। বনাব লৈছে পাতত দিয়া চিকেন আৰু পাতত দিয়া গাহৰি, আৰু দুয়োটাই মোৰ ফেভৰেট হয়। লগতে এয়া দেখিছে নহয়, বনাব লৈছে কেঁকোৰা, কেঁকোৰাৰ চাটনি বনাব বোলে। আৰু কেঁকোৰা চাটনিত জলকীয়া, আদা, নহৰু, নৰসিংহ, মান ধনিয়া, কেঁকোৰা, পদিনা লগতে সোৱাদ অনুযায়ী নিমখ দি মিক্সিত গুড়া কৰিছে। আৰু এইফালে হ'ল আমাৰ দাদাজন, যিজনক আমি চেতিয়া দা বুলি মাতোঁ আৰু সদায় আমাক হহুৱাই থাকে। আৰু আমাৰ কেঁকোৰা চাটনি ৰেডি হৈ গ'ল। তাৰপাছত আমি খাইছোঁ কেঁকোৰা ৰৈ যোৱা ঠেংবিলাক, অলপ অলপ মাংস লাগি আছিলে, সেইখিনি বাছি বাছি খাই কেতিয়াবা ৰাতিয়ে বনাই থৈ দিছিলে মিছলা মাছ, সেইখিনিও আমি খাই দিলোঁ। আৰু এইফালে আমাৰ পৰ্ক ৰেডি হৈ গ'ল, মানে পাতত দিয়া গাহৰি। আৰু কাৰ প্ৰিয় মোক কমেণ্ট কৰি জনাব পাতত দিয়া গাহৰি, আৰু সঁচাকৈ বহুত টেষ্টি বনাইছিলে চেতিয়া দাই। আৰু এয়া পাতত দিয়া চিকেনো হৈ গ'ল, আৰু দেখি খুব ধুনীয়া লাগিছে নহয় জানো? আৰু কোনে কোনে পাতত দিয়া চিকেন খাই ভাল পায় প্লিজ কমেণ্ট কৰি জনাব। আৰু মোৰতো খুব প্ৰিয়, আৰু গাহৰি নোখোৱাবিলাকৰ চাগে খুব প্ৰিয় হয় চিকেনটো। আৰু দেখি আমি ৰ'বই নোৱাৰিলোঁ, মানে মই আৰু মোৰ হাজবেণ্ড দুয়োটাই টেষ্ট কৰাত লাগি দিলোঁ। তাৰপাছতে বাহঁতো আহি পালে, আহি আমাৰ ঘুটুলাজনীক চাওকচোন, তাই টেঙা খাই খুব ভাল পায়, নেমু টেঙা খাব লৈছে। আটাইকেইটা এনেকৈ যোগাৰ কৰিলোঁ হুলস্থুল কৰি কৰি। তাৰপাছত হৈ গ'ল থালিখন ৰেডি, লগতে বাঁহৰ গাজৰ আচাৰ আৰু মাটিমাহৰ দালিও আছিলে। আৰু আটাইকেইটা এনেদৰে কথা পাতি পাতি খাই শেষত কি কৰিছোঁ, উঠিব পৰা নাই যে এনেদৰে পেট পেলাই পৰি আছে আমাৰ ভিনদেউ আৰু লগতে চেতিয়া দা। আৰু আজি ইমানেই। এণ্ড লাষ্টলি থেংক ইউ ফৰ ৱাচিং। আৰু ভিডিঅ'টো চাই যদি ভাল লাগিছে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।